কৈশল সময় আমি এতিয়ালৈকে যোৱা নাই, চলি আছে। এয়া এখন দেৱীহঁতৰ বাৰী, বেলি পৰিলে আৰু ৰাইজ বেলি পৰি গল, বেলি পৰিছে। আমাৰ ভাত ইতিমধ্যে হল, খাম আৰু আমি আৰু 10 মিনিটমানৰ পিছত। এয়া দেখিছেনে গোটেই অৱসাদৰ মূৰত, এয়া এখন এখন ধুনীয়া বাৰী। আৰু বাৰীখনত কোমোৰা লাগে। আৰু ইয়াত মধুৰি দেখিবলৈ পাইছে, এয়া মধুৰি আছে। মধুৰিবিলাক খাবলৈ ভাল যথেষ্ট, আৰু সুন্দৰ পৰিৱেশ দেখিবলৈ পাইছে। গোটেইখন জংঘল প্ৰথমতে তেওঁ বাৰীৰ পৰা এতিয়া চাওঁচোন বাৰীত কি ওলাই তেওঁলোকক। এতিয়া বাৰীলৈ যাওঁ। এখন বাৰী তেওঁলোকক। এতিয়া বাৰীৰ ওচৰলৈ আহিছো। জংঘল কোনে, এইটো এটা কোমোৰা পালে বাৰীত। এয়া কোমোৰাটো দেখাইছে, বাৰী কোমোৰা। এয়া চব কাৰণ ফ্ৰেছ সতেজ, তেওঁ লৈ লৈছে, ঘৰলৈ লৈ যাব। আৰু এইটো জাতিলাও, ফুল জাতিলাও এটা লাগি আছে, আপোনালোকে দেখিছে। এইটো জাতিলাও, এইটো জাতিলাও হয়, এইটো কোমোৰাই হয়, কোমোৰাই কোমোৰাই হয়। এইটো বুঢ়া হোৱা নাই কাৰণে আমি জনা নাই, বুঢ়া হোৱা নাই সি বৰ্তমান। আৰু জাতিলাও কি কোমোৰা আৰু হাঁহৰ মাংস লগত, ইয়াৰ যিটো আমেজ, এয়া আমি এতিয়া যাবলৈ লৈছো। খানাটো কেনেকুৱা পাইছা খাবলৈ? খানাটো কেনেকুৱা আইটেম নাই, অকল আৰু মাংস আৰু আপোনাৰ মজা মস্তি। বামুন কেনেকুৱা পাইছা তুমি খাই? ঠিক আছে, এয়া খাই খানা খতম হৈছে আৰু। খাই মেলি এওঁলোকে খাই আছে। এতিয়া বেলি যথেষ্ট পৰি গল, বেলি অৱশেষত শেষ হৈছে। আৰু আমি তাৰ পিছত আমি যাবলৈ লম, যামগে আৰু। এয়া আপোনালোকে দেখিবলৈ পাইছে, পৰিৱেশটো সুন্দৰভাৱে এটা অধ্যায় আজি গৈছে। আৰু সকলোকে হেপী ইণ্ডিপেণ্ডেন্স ডে শুভেচ্ছা থাকিলে। আৰু অৱশেষত এই দেৱীদে কোমোৰা এটা থৈ দিছিলে, এই কোমোৰাটো লৈ যাবলৈ তেওঁ নিবলৈ আহিছে। আৰু কোমোৰাটো তেওঁ নিব এতিয়া বৰ্তমান, কোমোৰাটো তেওঁ থৈ দিছে। আৰু দেখাব এতিয়া কোমোৰাটো ক'ত থৈছে। এবিধ কোমোৰাটো দেখুৱাই দিয়া, সেইটো কোমোৰা, এই কোমোৰাটো এতিয়া লৈ যাব এতিয়া।